কর্মচারীসকলৰ বাবে এটা দুখবৰ। এতিয়াৰ পৰা চহৰৰ আৰামদায়ক জীৱনৰ অন্ত পৰিব পাৰে অসম চৰকাৰৰ সকলো কৰ্মচাৰীৰ, কিয়নো সুগমৰ পৰা দুৰ্গম আঁচনি অনুসৰি এতিয়াৰ পৰা অসম চৰকাৰৰ প্ৰতিগৰাকী কৰ্মচাৰীয়ে গ্ৰামাঞ্চললৈ গৈ নিজৰ চাকৰি জীৱনৰ সোৱাদ ল'ব লাগিব। আৰু গ্ৰাফিক্স আকাৰে সমগ্ৰ দৃশ্য আমি দেখুৱাই আছো যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে দুখবৰ আজিৰে পৰা আৰম্ভ হৈছে যে সকলো কৰ্মচাৰীয়ে এতিয়াৰ পৰা চহৰৰ আৰামদায়ক জীৱনৰ পৰিৱৰ্তে দুৰ্গম এলেকালৈ গৈ তেওঁলোকৰ কৰ্ম সম্পাদন কৰিব লাগিব আৰু 3-5 বছৰ পৰ্যন্ত তেওঁলোকে দুৰ্গম এলেকাত নিজৰ কৰ্তব্য সম্পাদন কৰিব লাগিব। আৰু এই মুহূৰ্তত লৈ আহিছোঁ তো অসম চৰকাৰৰ প্ৰতিগৰাকী কৰ্মচাৰীসকলৰ বাবে এটা ডাঙৰ খবৰ। যিসকল চৰকাৰী কৰ্মচাৰীয়ে চহৰীয়া আৰামদায়ক জীৱনত তেওঁলোকে চাকৰি কৰি আছে সেইসকল চৰকাৰী কৰ্মচাৰীৰ বাবে এটা ডাঙৰ খবৰ যে তেওঁলোকে চৰকাৰী যিসমূহ চাকৰিত নিয়োজিত হৈ আছে, যিসমূহ চহৰৰ যিসমূহ চৰকাৰী কাৰ্যালয়ত তেওঁলোকে নিয়োজিত হৈ আছে, সেই চহৰৰ চৰকাৰী কাৰ্যালয়সমূহৰ পৰিৱৰ্তে এতিয়াৰে পৰা তেওঁলোকে দুৰ্গম এলেকালৈ গৈ তেওঁলোকে নিজৰ কৰ্তব্য সম্পাদন কৰিব লাগিব। আৰু ৰাজ্য চৰকাৰৰ যি শেহতীয়া যি কেবিনেট বৈঠক, সেই কেবিনেট বৈঠক অনুসৰি সিদ্ধান্ত লোৱা হৈছিল আৰু যিখন আঁচনি সুগমৰ পৰা দুৰ্গম আঁচনি, সেই সুগমৰ পৰা দুৰ্গম আঁচনি অনুসৰি এতিয়াৰ পৰা ৰাজ্য চৰকাৰৰ প্ৰতিগৰাকী কৰ্মচাৰীয়ে চহৰাঞ্চলৰ বিপৰীতে দুৰ্গম অঞ্চললৈ গৈ গ্ৰামাঞ্চললৈ গৈ তেওঁলোকৰ কৰ্তব্য সম্পাদন কৰিব লাগিব। আৰু গ্ৰামাঞ্চলৰ যিসকল নাগৰিক আছে, দুৰ্গম এলেকাৰ যিসকল নাগৰিক আছে, প্ৰতিগৰাকী নাগৰিকৰ দুখ দুৰ্দশাৰ বুজ ল'ব লাগিব আৰু তেওঁলোকৰ যিসমূহ অসুবিধা আছে সেই অসুবিধাসমূহ তেওঁলোকে দূৰ কৰিবলৈ চেষ্টা কৰিব লাগিব। আৰু সেই অনুসৰি সেই উদ্দেশ্য আগত ৰাখিয়েই ৰাজ্য চৰকাৰৰ যি 12 জুলাইত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল, সেই 12 জুলাইৰ কেবিনেটত এটা বিশেষ তেওঁলোকে গুৰুত্বপূৰ্ণ সিদ্ধান্তত উপনীত হৈছিল যে উচ্চ উন্নত নাগৰিক কেন্দ্ৰিক চৰকাৰী ব্যৱস্থা আৰু সেৱা প্ৰদানৰ বাবে সুগমৰ পৰা দুৰ্গম আঁচনি নীতিগতভাৱে সেই কেবিনেটে অনুমোদন জনাইছিল। আৰু সেই অনুসৰি শ্ৰেণী নিৰ্বিশেষে প্ৰতিজন চৰকাৰী কৰ্মচাৰীয়ে দুৰ্গম এলেকা হিচাপে নিৰ্ধাৰিত কিছুমান ভৌগোলিক এলেকাত তেওঁলোকৰ কাৰ্যকালৰ 3-5 বছৰ সময় দিব লাগিব। অৰ্থাৎ পুনৰবাৰ কৈছোঁ যে আজিৰ এতিয়াৰে পৰা যিসকল চৰকাৰী কৰ্মচাৰীয়ে চহৰাঞ্চলত বা উন্নত যিসমূহ ভৌগোলিক এলেকা, সেই ভৌগোলিক এলেকাত তেওঁলোকে কাৰ্য সম্পাদন কৰি আছে, সেই উন্নতমানৰ ভৌগোলিক এলেকাবিলাকত থকা যিসকল চৰকাৰী কৰ্মচাৰী বা চহৰাঞ্চলত যিসকল চৰকাৰী কৰ্মচাৰী আছে, সেই চৰকাৰী কৰ্মচাৰীসকলে গ্ৰামাঞ্চলৰ ভিতৰুৱা অঞ্চললৈ গৈ বা দুৰ্গম পাহাৰীয়া দুৰ্গম অঞ্চললৈ গৈ তেওঁলোকে কৰ্তব্য সম্পাদন কৰিব লাগিব। আৰু সেই দুৰ্গম অঞ্চলবিলাকত যিসমূহ অসুবিধা আছে, সেই তাৰ নাগৰিকসকলৰ যিসমূহ সমস্যা ভুগি আছে, সেই সমস্যাসমূহ বুজ লৈ পেলাই সেই সমস্যাসমূহ তাৎক্ষণিকে বাৰণ কৰিবৰ কাৰণে, এই সমস্যাসমূহ সমাধান কৰিবৰ কাৰণে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব। আৰু সেই অনুসৰি ৰাজ্য চৰকাৰৰ যি 12 জুলাইত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল, 12 জুলাইৰ কেবিনেট বৈঠকৰ সিদ্ধান্ত অনুসৰি সুগমৰ পৰা দুৰ্গম আঁচনিত তেওঁলোকে অনুমোদন জনাইছিল। আৰু সেই আঁচনি অনুসৰি ৰাজ্য চৰকাৰৰ প্ৰতিগৰাকী কৰ্মচাৰীয়ে চহৰাঞ্চলৰ আৰামদায়ক জীৱনৰ বিপৰীতে গ্ৰামাঞ্চলৰ ভিতৰুৱা অঞ্চল বা ভৌগোলিকভাৱে দুৰ্গম এলেকা হিচাপে চিহ্নিত যিবোৰ অঞ্চল, পাহাৰীয়া অঞ্চল, সেই অঞ্চলসমূহলৈ গৈ তেওঁলোকে নিজৰ কৰ্তব্য সম্পাদন কৰিব লাগিব। আৰু সেই অঞ্চলবিলাকৰ যিসমূহ সমস্যা আছে, সেই সমস্যাসমূহ সমাধান কৰাত তেওঁলোকে অৰিহণা আগবঢ়াব লাগিব। আৰু এই মুহূৰ্তত পুনৰবাৰ কৈছোঁ যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে এটা আজিৰ দিনটো ডাঙৰ খবৰ, কিয়নো যিসকল চৰকাৰী কৰ্মচাৰীয়ে চহৰাঞ্চলত বা উন্নত গাঁৱৰ পৰিৱেশত তেওঁলোকে কৰ্তব্য সম্পাদন কৰি আছে, সেই কৰ্তব্য সম্পাদন কৰি থকা প্ৰত্যেকগৰাকী কৰ্মচাৰীয়ে গ্ৰামাঞ্চলৰ ভিতৰুৱা অঞ্চলৰ লগতে ভৌগোলিকভাৱে যিসমূহ দুৰ্গম স্থান অৰ্থাৎ পাহাৰীয়া অঞ্চল, সেই পাহাৰীয়া অঞ্চলসমূহত গৈ পেলাই তেওঁলোকে কৰ্তব্য সম্পাদন কৰিব লাগিব। আৰু এটা কথা ক'ব লাগিব যে অৰ্থাৎ বাটকুৰি বাই হ'লেও খোজকাঢ়ি গ'লেও অথবা তেওঁলোকে প্ৰখৰ ৰদক নেওচি হ'লেও বা বানপানী এলেকা অতিক্ৰম কৰি হ'লেও তেওঁলোকে যিসমূহ চৰকাৰী কাৰ্যালয় আছে সেই ভিতৰুৱা অঞ্চলত, সেই চৰকাৰী কাৰ্যালয়সমূহত যাব লাগিব, চৰকাৰী কাৰ্যালয়সমূহত কৰ্ম সম্পাদন কৰিব লাগিব। আৰু চৰকাৰী সেইসমূহ অঞ্চলত যিসমূহ অসুবিধা আছে নাগৰিকসকলৰ, সেই অসুবিধাসমূহ তেওঁলোকে বুজ ল'ব লাগিব আৰু যিমান পাৰে তৎকালীনভাৱে সেই অসুবিধাসমূহ তেওঁলোকে সমাধানৰ কাৰণে বাট মোকলাব লাগিব। আৰু সেই উদ্দেশ্য আগত ৰাখি অসম চৰকাৰৰ 12 জুলাইত যিখন কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল, সেই কেবিনেট বৈঠকতে এখন বিশেষ আঁচনিৰ অনুমোদন জনাইছিল যে সুগমৰ পৰা দুৰ্গম, অৰ্থাৎ যিবোৰ চহৰাঞ্চলত যিসমূহ চৰকাৰী কৰ্মচাৰীয়ে কৰ্তব্য সম্পাদন কৰি আছে বা উন্নত যিসমূহ গ্ৰামাঞ্চল আছে, সেই উন্নত গ্ৰামাঞ্চলৰ এলেকাত যিসমূহ চৰকাৰী কাৰ্যালয় আছে, সেই চৰকাৰী কাৰ্যালয়সমূহত যিসমূহ কৰ্মচাৰী এতিয়াৰে বৰ্তমানলৈকে কৰ্ম সম্পাদন কৰি আছে, নিজৰ চাকৰি জীৱনৰ 3-5 বছৰ পৰ্যন্ত তেওঁলোকে গ্ৰামাঞ্চলৰ ভিতৰুৱা এলেকা বানাক্ৰান্তসকলৰ ওচৰতে হওক বা ভৌগোলিকভাৱে যিসমূহ দুৰ্গম এলেকা বুলি ভবা হয় সাধাৰণতে পাহাৰীয়া অঞ্চল, সেই পাহাৰীয়া অঞ্চলত গৈ পেলাই তেওঁলোকে 3-5 বছৰ নিজৰ চাকৰিকালত তাত সময় দিব লাগিব। আৰু সেই এলেকাসমূহৰ যিসমূহ নাগৰিক আছে, সেই নাগৰিকসমূহৰ অভাৱ অভিযোগ তেওঁলোকে বুজ ল'ব লাগিব আৰু অভাৱ অভিযোগসমূহ তেওঁলোকে তাৎক্ষণিকভাৱে সমাধানৰ সূত্ৰ উলিয়াব লাগিব। আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে পুনৰবাৰ কৈছোঁ যে সুগমৰ পৰা দুৰ্গম আঁচনি, সেই আঁচনি অসম চৰকাৰে ৰূপায়ণ কৰাৰ দিশে, কাৰ্যকৰী কৰাৰ দিশে, আৰু সেই আঁচনি অনুসৰি এই মাহৰ পৰাই হয়তো এই আঁচনি ৰূপায়ণ হ'ব আৰু সেই আঁচনি অনুসৰি এতিয়াৰ পৰা প্ৰতিজন চৰকাৰী কৰ্মচাৰীয়ে 3-5 বছৰ তেওঁলোকৰ চাকৰিকালৰ
গুরুত্বপূর্ণ সময় অত্যন্ত ভিতর অঞ্চলসমূহ যাক অঞ্চল হয়তো বিজুলি বাতিও পোহর নাপাব পারে বা যাতায়াতের কোনো সুব্যবস্থা না থাকিব পারে বা কোনো তাতে বছরের ছটা মাহ হয়তো বানাক্রান্ত ভুগিব বানত ককবকাব লাগিব পারে গতি সেই সময় বানাক্রান্ত অঞ্চলের লোকসকল ওসরলে যাব লাগিব সরকারি কর্মচারী সকল আর সাধারণত ভৌগোলিকভাবে যখন দুর্গম এলাকা সাধারণত যখন পাহাড়িয়া এলাকা সাধারণত বাট পথ সুচল নহয় বিজুলির ব্যবস্থা না থাকিব সেই সময় এলাকাত শহরের অভিজাত যখন লোক আছে যখন শহরের অভিজাতভাবে চাকরি সম্পাদন করে আছে কার্যকাল সম্পাদন করে আছে সেই লোকসকলেও কিন্তু দুর্গম এলাকায় গিয়ে কর্ম সম্পাদন করব লাগবে।